মাঘ মাহৰ শুক্লা পঞ্চমী অৰ্থাৎ বসন্ত পঞ্চমীত সৰস্বতী পূজা পালন কৰা হয় সকলোকে লহৰ কৃষ্ণলৈ স্বাগতম জনাইছোঁ ভিডিঅ'টি আৰম্ভণিৰ পৰা শেহলৈকে চাব যদি ভাল লাগে লাইক কমেণ্ট কৰি জনাব আৰু বেয়া লাগিলেও ডিছলাইক কৰি অৱগত কৰাব সৰস্বতী এই সৰস্বতী হ'ল জ্ঞান সংগীত শিল্পকলা বুদ্ধি আৰু বিদ্যাৰ হিন্দু দেৱী গুদ্ধত দেৱী বা ত্ৰিদেৱী অধিষ্ঠান ব্ৰহ্মলোক বাহন হ'ল ময়ুৰ আৰু অহংস হিন্দুসকলে বসন্ত পঞ্চমী অৰ্থাৎ মাঘ মাহৰ শুক্লা পঞ্চমীৰ তিথিত সৰস্বতী পূজা পালন কৰে বৌদ্ধ আৰু পশ্চিম আৰু মধ্য ভাৰতত জৈনসকলেও এই পূজা পালন কৰে তাৰোপৰি ভাৰতৰ উপৰিও জাপান ভিয়েটনাম বাৰ্লিন আৰু ম্যানমাৰতো এই পূজা পালন কৰা হয় এই বৰ্ষতো অতি উলহ মালহেৰে বিভিন্ন স্থানত সৰস্বতী পূজা আয়োজন কৰা পৰিলক্ষিত হৈছে বিদ্যালয় মহাবিদ্যালয় তথা বিভিন্ন স্থান কেৱল ভাৰততে নহয় সমগ্ৰ বিশ্বতে বুলি ক'ব লাগিব এই সৰস্বতী পূজা পালন কৰি অহা হয় এই সৰস্বতী পূজাৰ বিষয়ে স্কন্দপুৰাণত আছে ব্ৰহ্মাৰ নিজৰ কন্যা সৰস্বতীক দুৰব্যৱহাৰ কৰাৰ বাবে শিৱই তেওঁক শৰবৃদ্ধ কৰি হত্যা কৰিছিল কিন্তু ব্ৰহ্মাৰ পত্নী গায়ত্ৰী আৰু কন্যা সৰস্বতীৰ তপস্যাত পুনৰ জীৱন দান দিয়ে তপস্যাৰ স্থল আছিল গন্ধমাদন উপপুৰাণ অৰ্থাৎ দেৱী ভাগৱত পুৰাণত উল্লেখ থকা অনুসৰি দেৱী আদ্য প্ৰকৃতিৰ তৃতীয় অংশত সৰস্বতীৰ জন্ম কৃষ্ণৰ জীৱাসৰ পৰা জন্ম সৰস্বতী হ'ল বাক্য বুদ্ধি বিদ্যা আৰু জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী হ'ল শুক্লবৰ্ণা প্ৰীত বস্ত্ৰ ধাৰিণী বিনা আৰু পুষ্টঘষ্টা শুভ আৰু নিশুভ এই অসুৰদ্বয়ক বধ কৰাৰ সময়ত দুৰ্গাৰ শৰীৰৰ পৰা যি কৌশিকী উৎপত্তি হৈছিল তাৰ নাম আছিল সৰস্বতী এই কথাও অন্য এক পুৰাণত উল্লেখ থকা দেখা যায় পৌৰাণিক কালত এই সৰস্বতীক কেৱল হিন্দুসকলৰ আৰাধ্য দেৱী হিচাপে পূজা অৰ্চনা কৰা হৈছিল কিন্তু বৰ্তমান সময়ত জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱেই জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী হিচাপে পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা যায় ই এক শুভ লক্ষণ কিয়নো বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী হিচাপে আমি যাক পূজা কৰি আহিছোঁ সেয়া যি ধৰ্মই নহওক কিয় এজন বিদ্যাৰ্থীৰ বাবে এজন শিক্ষাৰ্থীৰ বাবে দেৱীৰূপেই পূজা কৰা হয় এটা সময়ত এই সৰস্বতী পূজাৰ বাবে এদিনৰ আগৰে পৰা বিভিন্ন আয়োজন চলিছিল সৰস্বতী দেৱীৰ নামত গোৱা হৈছিল বাঘ দেৱী বিনা পানী কিহেৰে পুঁজিম আমি পুষ্পী পুজিলোঁহেঁতেন ভ্ৰমৰে চুহিলে দুগ্ধ পুজিলোঁহেঁতেন দামুৰিয়ে পিলে আজি আমি আহি আহি এনেকুৱা এটা সময়ত উপনীত হৈছোঁহি যিটো সময়ত সভক্তিৰে দেৱীৰ পূজা অৰ্চনা কৰাতকৈ দেখিবলৈ পোৱা যায় নিজকে কেনেধৰণে সজাই পৰাই তোলা হয় সেই দিনটোত তেওঁলোকৰনো দুখ কি কিয়নো এই দিনটোতেই বিভিন্ন মাধ্যমত সুন্দৰী প্ৰতিযোগিতাৰ আয়োজন কৰে আৰু নিজকে শ্ৰেষ্ঠ সুন্দৰী ৰূপে পৰিগণিত কৰিবৰ বাবে দুদিনৰ আগৰে পৰা নিজকে সজাই তুলি সেই দিনটো দেৱী পূজাতকৈও নিজকে দেৱীৰূপে চিনাকি দিবহে বিচাৰে এই দুখৰ বিষয় কিয়নো আমি এই দিনটো কি কাৰণে পালন কৰিবলৈ লৈছোঁ এই উদ্দেশ্যটো পাহৰি যাব নালাগে মূল উদ্দেশ্য আমি জ্ঞান যাতে বহু পৰিমাণে অৰ্জন কৰিব পাৰোঁ আমাৰ জীৱন যাতে সুন্দৰ হয় সেই লক্ষ্য আগত ৰাখিহে পূজাভাগ আয়োজন কৰা হয় আমি ভাবোঁ সকলোৱে আজি অনুভৱ কৰক যে নিজকে সুন্দৰ ৰূপে পৰিস্ফুট কৰিবলৈ কেৱল সৌন্দৰ্যতাৰে নহয় বিদ্যাৰ সৌন্দৰ্যতাৰে গঢ়ি তোলক তাৰ প্ৰয়াস কৰক আৰু তেতিয়াই আমাৰ দেশ তথা জাতিয়ে উন্নতিৰ শিখৰত আগুৱাই যাব পাৰিব আজিলৈ ইমানতে সামৰিছোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম চেনেলটো চাই থাকিব আৰু লগতে যদি চেনেলটোত নতুন তেতিয়াহ'লে পাৰ ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰিব